তাৰ কাৰণে মই ইনাৰটো প্ৰথমতে কাটি ল'ম আৰু ইনাৰটো বহুতে সোধে আশী চেণ্টিমিটাৰ লাগিব নে এক মিটাৰ লাগিব এক মিটাৰ হ'লে ভাল আশী চেণ্টিমিটাৰ কেতিয়া হয় জানেনে যদিহে আমি ব্লাউজ পিছত কাপোৰটো কাটো তেতিয়াহে আমাৰ ইনাৰটো আশী চেণ্টিমিটাৰত হ'ব কাৰণ ইনাৰত তেতিয়া কাপোৰ অকণমানো এনে নাযায় কিন্তু যদি আমি প্ৰথমতে ইনাৰত কাপোৰটো কাটি ইনাৰটোৰে ব্লাউজ পিছত জোখ লৈ পেলাই কৰোঁ তেতিয়াহ'লে আমাৰ ইনাৰটোত এক মিটাৰে লাগিব কাৰণ বহুতখিনি কাপোৰ গুচি যায় এতিয়া আপোনালোকক কৈ দিওঁ আপোনালোকে প্ৰথমতে ইনাৰটোৱে কাটি ল'ব কাৰণ বহুত যিহেতুকে নতুন প্ৰায়খিনিয়ে নতুনখিনিৰ অকণমান খেলিমেলি হয় আৰু ব্লাউজবোৰত প্ৰায় কাপোৰ কমেই থাকে আজিকালি গতিকে প্ৰথমতে আপোনালোকে ইনাৰখনতে কাটি ল'ব আৰু এইটো পিছতো মোৰ কাপোৰ কম আছে যদি মই কাপোৰত কাটিবলৈ যাওঁ হাতখন মোৰ সৰু হ'ব কিন্তু যদি প্ৰথমতে মই ইনাৰটো কাটি লওঁ তেতিয়াহ'লে হাতখন হয়তো মোৰ থ্ৰী কোৱাৰ্টাৰ শ্লিভছ হ'ব পাৰে সেই প্ৰচেছটো দেখুৱাই দিওঁ থাৰ্টি ছিক্স চাইজটোৱে মই কাটিম কাৰণ যিহেতু মোৰে ব্লাউজ হয় এইটো যোৰাৰ লগৰ গতিকে আপোনালোকক মই দেখুৱাই গৈছোঁ পোন্ধৰ ষোল্লই ল'ব লাগিব ন চাৰি গুণ চাৰি ত্ৰিছ এঘাৰ লৈ জাপিম দীঘলটো আমি পোন্ধৰ ষোল্লই ল'ম আৰু এনেকৈ সকলোৱে এটা পাৰফেক্টকৈ চিলাই মোক দেখুৱাব আৰু এটা কথা মই কৈ দিওঁ দু এগৰাকীয়ে ভালকৈ চিলোৱা নাই বা দেখুওৱা নাই সেইটোৰ কাৰণে মই একো নকওঁ কাৰণ আপোনালোকে হয়তো সময় নাপাবও পাৰে সময় সুবিধা মিলাই পেলাই কাটিব আৰু দেখুৱাব কাৰণ ভিডিঅ'সমূহ যিহেতু থাকিবই আৰু কিবা বুজি নাপালে মোক কল কৰি সুধিবও পাৰে একো সমস্যা নাই কিন্তু প্ৰেক্টিচ নকৰিলে কোনেও নোৱাৰে কাৰণ প্ৰেক্টিচটো মেইন ব্লাউজ কাটিঙৰে হওক বা যিকোনো বস্তুৰে হওক সময় দিব লাগিব সময় নিদিয়াকৈ নিজে নিজে যিহেতু একো বস্তু নহয় এয়া পোন্ধৰ আৰু ষোল্ল ষোল্লটোত মই এনেকৈ চিন দি পেলাই ল'ম আৰু লগতে এইফালে যিহেতুকে ন চাৰি গুণ চাৰিশ এঘাৰ চাৰে এঘাৰ মই লম কাৰণ কেতিয়াবা শকতলে যিহেতু লাগিব অকমান কাপোৰ বেছিকৈ থকাৰ পৰা নাই ভিতৰত পুনৰবাৰ জুখিব কাৰণ প্ৰত্যেকটো বস্তুতে জোখটো বাৰে বাৰে ল'ব নালাগে কাৰণ কাটিঙৰ ক্ষেত্ৰত সেইবোৰ আমি এলাৰ্ট হব লাগিব এইয়া বেছি হৈ গৈছে এনেকৈ লৈ লব আৰু এইটো ষোল্লটো আমি এতিয়া আমি উলিয়াই লম গোটেইখিনি বস্তু ভালকৈ চাব সকলোৱে পাৰিব নোৱাৰাৰ প্ৰশ্নই নাই আৰু যিমান পাৰো মই সহজ ভাষাতে শিকাইছো সময় দিছো কাৰণ বহুতে যিহেতু বিভিন্ন সমস্যা আছে আৰু প্ৰেক্টিচ কৰিব সময় পোৱা নাই সেইকাৰণে মই সময় দিছোঁ মানুহজনী মই আছোঁৱেই বাৰু আৰু কেতিয়াবা দীঘল ভিডিঅ' হ'লে অকণমান নেটৰ প্ৰব্লেম হয় যাৰ বাবে যাওঁতে অকণমান সময় লয় ভিডিঅ'টো এইয়া এইটো মই দুটা পাৰ্ট কৰি দিম কাৰণ এটা পাৰ্টত নহ'লে ভিডিঅ'টো তাৰমানে মোৰ নাযায় বহুত দীঘল হয় যে এইখিনি মই উলিয়াই ললোঁ এতিয়া আমি বাকীখিনি জোখমাখ কৰিম আৰু বাকী জোখমাখিনিতো একেবাৰে সহজেই হয় তথাপিও মই দেখুৱাই দিছো ইয়াৰ পৰা আঢ়ৈ কাৰণ কেনেকৈ পাৰফেক্ট হয় সেইটোৰ কাৰণেহে মই কৰিছোঁ এইটো মোৰ নিজৰ যিহেতু ভাল ব্লাউজ হয় এয়া আঢ়ৈ তিনি এইখিনি ছয়ো ল'ব পাৰে চাৰে ছয়ো ল'ব পাৰে একো কথা নাই আৰু এইখিনি মই ছয় লৈছোঁ কাৰণ যিহেতু মই অকণমান পিঠিখন কটা দিম এইখিনি আমি এনেকৈ দি ল'ম আৰু এই আঢ়ৈটো এইটো এইটো আৰৈ এই আৰৈ এইখিনি এনেকৈ দিব ইয়াৰ পৰা খুব সুন্দৰকৈ তিনিত চিন দিব এইখিনি একত দিব তিনিৰ পৰা এনেকৈ একলৈ আনিব আৰু এই এক এঞ্চি দিয়াটো বহুত জৰুৰী সকলোৱে দিব তেতিয়াহে পাৰফেক্ট হ'ব এনেকৈ এইটো স্কিপ একেবাৰে নকৰিব নহ'লে ব্লাউজটো চিধা চিধা যেন দেখা হয় চাব প্ৰত্যেকেই দেখুৱাব লাগিব আৰু প্ৰত্যেকৰে ব্লাউজটো ভাল হোৱাটো মই বিচাৰোঁ আৰু বহুতে ৰাউণ্ডটোৱে পিন্ধে বা চাৰি পুণীয়াটো পিন্ধে পাইপিংটোত বহুতৰ প্ৰব্লেম আছে পাইপিংটো আপোনালোকে পাৰিব যিমানে চিলাব সিমানেই ভাল হ'ব এনেকৈ কাটিব প্ৰেক্টিচ নকৰাকৈ নিজে নিজে নোৱাৰে কোনেও কটাৰ ওপৰতো ডিপেণ্ড কৰে ব্লাউজটো কেনেকুৱা হয় ভালকৈ কৰি বাচিকে কাটিব এইখিনি হ'ল এতিয়া আমি বেক চাইডটো উলিয়াম যিটো দীঘল হয় এইটো ফ্ৰণ্ট দীঘলটো বৰা কাটত আমাৰ যাই কাৰণে আমি ষোল্ল ইঞ্চি লওঁ এতিয়া বেকটো আমাৰ যিহেতু পিঠিখন কম কটা হৈ আছে মই অকণমান দকৈ পিন্ধিম তাৰ কাৰণে মই পিঠিখন দিয়া ঠিক কৰি ল'ম যদি আপোনালোকৰ প্ৰব্লেম হয় এনে পিঠিখন বেয়া হয় বুলি এটা সেই থাকে এনেকৈ ল'ব আঁকি যিমানখিনি কটা দিয়ে তেনেকৈ দি এনেকৈ ৰৈ খুব সুন্দৰকৈ কাটিব ৰাউণ্ডটোৱে ভাল লাগে ব্লাউজৰ কিন্তু বহুতে ডিজাইনো দিব দিয়ে যিহেতু আৰু ৰাউণ্ডটো ভাল হ'লে ডিজাইনবোৰ নিজেই বিভিন্ন ডিজাইন দিব পৰা যায় এইটো হৈছে আমাৰ ৰাউণ্ড তথাপিও আৰু অকণমান দিম মই যিমান কথা পিন্ধো সেই অনুপাতে এইখিনি আমি এনেকে মিলাই দিব লাগিবই সকলোৱে ফ্ৰণ্ট চাইডৰ কিমানখিনি হ'ব লাগিব পাৰফেক্ট ফ্ৰণ্ট চাইডৰখিনি কৰিম এনেকৈ ল'ব লৈ পেলাই ইয়াৰ পৰা বাৰ এইখিনি আপোনালোকে জানে তথাপিও মই চিষ্টেমেটিকেলি গৈছোঁ এয়া বাৰু আৰু ধুনীয়া হৈছে বহুতৰে ব্লাউজ ইতিমধ্যে কিন্তু যি দুই এগৰাকীৰ ভাল হোৱা নাই সেইটোও মোৰ দায়িত্ব যিহেতু আগতেও কৈছোঁ মই কোনোদিন মই ভবা নাই যে ক্লাছত আপোনালোকক টাইম মতে মই এক মাহতে সেই কৰিব লাগে তেনেকুৱা এটা মোৰ ভাৱধাৰণা নাই সকলোৱে পাৰক ইয়াৰ পৰা ছয় আছোঁ মই সদায় ইয়াৰ পৰা তিনি আৰু যদি কোনোবাই ভাবে যে মই এইবাৰ সময় দিব একেবাৰে পৰা নাই মই নেক্সট বেটছটো লাগিলে আপোনালোকক জইন কৰাই দিম মোক এটা মেছেজ কৰি ক'ব যে মোৰ সম্পূৰ্ণ হোৱা নাই গতিকে মোক নেক্সট বেটছটো জইন কৰাই দিব মই জইন কৰাই দিম তাত ফিজ দিব নালাগে আপোনালোকে আৰম্ভণিৰ পৰা চাব পাৰিব এইখিনি আৰ্হৈ এই ছয়ৰ পৰা আৰ্হৈ কাৰণ মোৰ দায়িত্বটো হৈছে আপোনালোকে পাৰিব লাগে মই ইমান বিজনেছ হিচাপতো যিহেতু কাটিঙৰ ক্লাছটো লোৱা নাই বহুতে অনলাইন ক্লাছ কৰিব লাগে বুলি কৈছিল সেইকাৰণে ময়ো চেষ্টা কৰিলো আৰু ভালো লাগিছে আপোনালোকে ধুনীয়াকৈ পাৰিছে গতিকে যিসকলে এইবাৰ সময় দিব পৰা নাই বা পাৰফেক্ট হোৱা নাই বুলি ভাবিছে তেতিয়া আপোনালোকৰ ৰিভাইজ হৈ থাকিব বস্তুখিনি এইটো ব্ৰাকাট ব্ৰাকাট আমি বঢ়াই ল'ব লাগিব এতিয়া আমি ইনাৰত হ'লে আমাৰ কাপোৰ এভেইলেবল থাকি যায় প্ৰথমতে আমি হাতখন কাটি ল'ম হাতখন যিমান দীঘল বা চুটি কৰিব বিচাৰে সেই অনুপাতে আমি হাতখন কাটি ল'ম যিহেতু ব্লাউজটোত বহুত বেছি কাপোৰ নোলাব সেই হেতুকে মই হাতখন থ্ৰী কোৱাৰ্টাৰে দিম বুলি ভাবিছোঁ মানে মই দহ এঘাৰ মান ৰাখিম হাতখনত মই হাতখন কাটি দিছো থ্ৰী কোৱাৰ্টাৰ হিচাপত এইখন হৈছে মোৰ হাত ওপৰতো ফাষ্ট কৰি ল'ব লাগিব সেইটো জানে মূৰৰ পৰা মই তিনি লম

তেনেকে নহয় হাতখন এনেকে চিধাকে লব লাগিব আৰু শকতখিনিতো নিজৰ ওপৰত আপোনালোকে ৰাখিব তাৰপিছত হাতখন কটা প্ৰচেছটো চাব অকণমান নজৰ দি কাটিবচোন বস্তুবোৰ তেতিয়া খুব সুন্দৰ হব সকলোৰে এয়া আৰু এই বস্তুখিনি এনেকৈ ধুনীয়াকৈ মিলাই দিব অকণমান দকে তেতিয়া কাষলতিৰ তলৰখিনি খোজ খাই কেতিয়াও নাথাকে দেখিছে এইখন হাত এতিয়া আমি বৰা কাটটো কাটিম বৰা কাটৰ কাৰণে কাপোৰ আমাৰ ইয়াতো আনকি কম হব মানে ইনাৰতো আমাৰ কাপোৰ তেনেকে নাই গতিকে মোৰ যি এই কালাৰৰ ইনাৰম আৰু আপোনালোকৰ জইন দি ল'বও পাৰে জইন দি ল'ব জইন দি ল'লে একো নাই আৰু ব্লাউজত যেতিয়া কাটিব তেতিয়া পাৰ্ট পাৰ্টকৈ কাটিলেই হ'ল মাথো পাৰ্টকেইটা যাতে নেহেৰাই সেইটো নজৰ ৰাখিব প্ৰচেছটো যিহেতু দেখুৱাইছো এইখিনিও ভালকৈ দেখুৱাই দিওঁ কাৰণ তেনেকে কাপোৰ বেলেগ কাপোৰ মই দেখুৱাই নিদিওঁ আপোনালোকে এটা কাম কৰিব যদি কাপোৰ কম থাকে তেতিয়াহ'লে এনেকৈ এখন নিউজ পেপাৰ বা কাগজ এখন লৈ ল'ব কাগজখনত ধুনীয়াকৈ জোখ ল'ব জোখ লোৱাৰ পিছত পাৰ্ট পাৰ্টটো আমাৰ এনেও মিলে বা আমাৰ খুব সুন্দৰকৈ হৈ যায় গতিকে এনেকৈ আপোনালোকে এখন কাগজ ল'ব লৈ পেলাই এই অনুপাতে আপোনালোকে হেৰি কৰিব এইয়া এইখিনি যেনেকৈ আছে এনেকৈ এইখিনি আমাৰ দুই ইঞ্চি আৰু এই বস্তুটো চিধা পাৰ্টত ৰাখিব চিধা পাৰ্টত ৰাখি ইয়ালৈকে এনেকৈ বেঁকাকৈ যাব চিধাকৈ নাযাব বেঁকাকে যাব তেতিয়াহে হ'ব পাৰফেক্ট মোৰ জোখটো মানে মোৰ আছে মুখতে বা আন্দাজত সেইকাৰণে মই পিতাই দেখুওৱা নাই এইখিনি যেনেকৈ তেনেকৈ এইখিনি আধা এক দুই আৰু এইখিনিও দুই এই বস্তুটো চিধাত ৰাখিব এনেকুৱা হলে হাতখন পাৰফেক্ট হ'ব আৰু এইখিনি মিলাই দিব লাগে আৰু এইটো জাপি দিয়াটো আপোনালোকে তিনিলৈ জাপি দিব তিনি ইঞ্চিলৈ তিনি ইঞ্চিলৈ জাপি দিয়াৰ পিছত এই ফটো কৰোতে অকণমান এনেকৈ ভিতৰত যাব দিব বহুতে অকমান সামান্য দিয়ে তেতিয়া চেপটো নুঠে বেৰা কাটৰ আধা ইঞ্চিতকৈ অকণমান কম এনেকৈ যাব দিব এয়া যাতে এই চেপটো উঠে কঞ্চাৰ লগে লগে আমাৰ এইটো খুব সুন্দৰ এনেকুৱা হ'ব লাগিব কটৰী টাইপৰ হৈ গ'ল এতিয়া আমাৰ কাগজখনত কাটি লোৱাৰ পিছত কাপোৰ আমাৰ এভেইলেবল হৈ যাব কাৰণ এইখিনিৰে আমাৰ এটা ওলাব বেৰা কাট আমি ধুনীয়াকৈ উলিয়াই লম তেনেকে এইটো পাৰ্টি উলিয়াই ল'ম তলৰ পাৰ্টটো সৰু সৰু কাপোৰ বহুত থাকে যিহেতু সুবিধা হয় আমাৰ উলিয়াবৰ কাৰণে একেলগতে মই দুখনে উলিয়াই লম কোনটো পাৰ্ট কৰ সেইটো মাথো আপোনালোকে মনত ৰাখিব কাৰণ নহলে হেৰাই গলে বস্তুটো অমিল হৈ যায় এয়া এইটো পাৰ্ট হৈছে আমাৰ ইয়াৰে হেৰাই যাব নিদিব অপ্ৰয়োজন হলে পিন আপ কৰি থৈ দিব ঠিক তেনেকে আমাৰ এইটো পাৰ্টৰো আমি কাটি ল'ম বুঢ়া পাতটো এনেকৈ এইটো হৈছে আমি ইনাৰত কাটি লৈছো আজি এইখিনি আপোনালোকক প্ৰথম পাৰ্টত মই দিলো নেক্সট পাৰ্টত মই কাপোৰটো কটা মানে ব্লাউজ পিচটো কটাটো মই দি আছো এটা ভিডিঅ'ত দীঘল হয় আৰু চিলোৱাটো মই সম্পূৰ্ণ পাইপিঙৰ পৰা আদি কৰি সমস্তখিনি দি আছো আপোনালোকক এইয়া হৈ গ'ল এইটো আমাৰ এৰিছো পুনৰ নতুন ভিডিঅ'টোৰে লগ পাম আপোনালোকক কাপোৰেৰে কটা